যিবিলাক চৰকাৰী আঁচনি আমি সমবায় চলাই আছোঁ, আমাক যাতে সমবায়বিলাকক মাৰাৰ যিটো চৰকাৰে যিটো সমবায়বিলাকক একেবাৰে মাৰি পেলোৱাৰ যিটো চেষ্টা, এইটো যাতে নকৰি আমাক যাতে আমাৰ কৰ্মচাৰীৰ প্ৰতি লক্ষ্য ৰাখি, হাজাৰ হাজাৰ অংশীদাৰৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ যাতে এই ধন আমাক মুকলি কৰি দি চৰকাৰী আঁচনিবিলাক সুচাৰুৰূপে চলাই নিয়াত সহায় কৰে, তাৰ কাৰণে অনুৰোধ জনাইছোঁ। আজি ৰঙিয়া মহকুমাৰ নখন সমবায় সমিতিৰ সভাপতিসকল, সম্পাদকসকল আৰু মেনেজমেণ্টত থকা পৰিচালনাকৃত সদস্যসকলে ইয়াত আমি অৱস্থা নৰমগতটো কৰিবলগীয়া হৈছে। আমি গণতন্ত্ৰৰ বিশ্বাসী, সেইকাৰণে গণতান্ত্ৰিক বিধি ব্যৱস্থাৰে আমাৰ যি দাবী, সেই দাবী পূৰণৰ কাৰণে আমি ইয়াত সমবেত হৈছোঁ। সমবায় সমিতিসকলে অসম চৰকাৰৰ যি আঁচনি, অসম চৰকাৰৰ দৰিদ্ৰ জনসাধাৰণৰ প্ৰতি যি কৰণীয়, সেইখিনিত আমি সহযোগিতা আগবঢ়াই যাতে তেওঁলোকে সুবিধাখিনি পাব পাৰে, অসুবিধা কোনো নোহোৱা ক'ভিডৰ সময়তো আনকি আমি সকলোখিনি কাম কৰি আহিছোঁ। তেওঁলোকক যি দিবলগীয়া, যি চাউল বিনামূলীয়া, এন এফ এছে হওক, পি এম জে হওক, যিয়ে নহওক কিয়, বা মিড ডে মিলৰ কথাটো আছেই, এইবিলাক আমি দি আহিছোঁ। কিন্তু তাৰ বিপৰীতে চৰকাৰে আমাক দিবলগীয়া যি পৰিবহণ মাচুল, পৰিবহণ মাচুল, আমাৰ কমিছন, এই যিবিলাক দিবলগীয়া আছে এইবিলাকত হেমাহি কৰি আহিছোঁ। বাৰে বাৰে আমি আন্দোলন কৰিবলগীয়া ক'বলগীয়া হয়, আমি প্ৰতিপক্ষক অনুৰোধ জনাবলগীয়া হয়, আৰু অনুৰোধ জনালে অনা হওক, পতান দিয়াৰ দিশ, যদি আমাক দিব লাগে 50 লাখ দিয়ে 2 লাখ, যদি আমাক দিব লাগে 70 লাখ দিয়ে 4 লাখ। এই ব্যৱস্থাৰে ছ'চাইটিবিলাক নচলে, ছ'চাইটিবিলাক এতিয়া মৃতপ্ৰায় অৱস্থাত। আৰু এইকাৰণে আমি কৈছোঁ চৰকাৰক যে আমাৰ আজি ইতিমধ্যেই কৈছেই যে আমি 75 লাখৰ পৰা কৌটি পাৰ হৈ গৈছে, আমি পইচা পাবলগীয়া আছে। সমবায় সমিতিসকলৰ মৃত কোনো অৱস্থা নাই, এতিয়া কৰ্মচাৰীসকলে পানী ধান নচৰা অৱস্থা হৈছে। সেইকাৰণে আমি চৰকাৰক কৈছোঁ যে আজি এই অৱস্থা নৰমগত আহ্বান জনাইছোঁ যে আমাৰ যি পাবলগীয়া ধন 75 লাখৰ পৰা 1 কোটি লৈ পাৰিলে সম্পূৰ্ণ টকা আমাক আদায় দি আমাক কাম কৰাৰ সুবিধা দিয়ক, জনসাধাৰণক আমাৰ সুবিধা দিয়ে কৰাৰ কাৰণে, তেওঁলোকৰ প্ৰাপ্যখিনি পোৱাৰ কাৰণে আমাক সুবিধা দিয়ক। অন্যথা আমি আপোনালোকক কৈছোঁ যে এই ক্ষেত্ৰত আৰু এটা কথা কৈছোঁ, এই পৰিস্থিতিৰ মাজতো আমাক 1 কোটি টকা দিবলগীয়া আছে, আৰু চৰকাৰে ই টেণ্ডাৰিং ব্যৱস্থাৰে যিটো ব্যৱস্থা আৰু 2 বাৰমান আগতে কৰিছিল, কিন্তু চৰকাৰে উজুতি খাইছে। গতিকে আমি আশা ৰাখিম যে এই যি ই টেণ্ডাৰিং ব্যৱস্থা, এই ব্যৱস্থাটো বাতিল কৰিব লাগে, আৰু আমাৰ সমবায় সমিতিসকলৰ নিজস্ব আমাৰ গোডাউন, আমাৰ কৰ্মচাৰী, আমাৰ ভঁৰাল, ইয়াক লৈ তেওঁলোকে ই টেণ্ডাৰিং ক'ত ৰাখিব আমিতো নিদিম, স্পষ্ট কথা। আমি কোনো কাৰণতে আমাৰ গোডাউন দিব নিদিম, আমাৰ কৰ্মচাৰীক আমি সেইবিলাক কাম কৰিব নিদিম। সেইকাৰণে কৈছোঁ যে এই ক্ষেত্ৰত ই টেণ্ডাৰিং ব্যৱস্থাটো বাতিল কৰিব নালাগে, বাহাল কৰিব নালাগে, আৰু আমাক পাবলগীয়া যি টকা গোটেইখিনিয়ে পাৰিলে এটা ষ্টেটত দিব লাগে, এই আহ্বানটো ৰাখি এই দাবীটো জনায়।